গুড মৰ্ণিং পিপল, গুড মৰ্ণিং এণ্ড ৱেলকাম টু মাই চেনেল। বৰ্তমান বহুত ছাউণ্ড শুনিব বেকগ্ৰাউণ্ডত, বিকজ মোৰ ঘৰৰ এইখিনিতে কনষ্ট্ৰাকশ্যন চলি আছে ৰাস্তাটোত। চ' ভিতৰলৈ গৈ কথা পাতোঁ। ৰাস্তাটো বনাইছোঁ চব, সেইখন আমাৰ জাম্বুজাট। আৰু এই গৰমত গোটেই ছাদখন ইমান গৰম হৈছে, মোৰ ভৰি পৰিছে অ' মা পলা ভিতৰলৈ। চ' জাষ্ট এতিয়া মই কালি যোনটো ভিডিঅ' আপোনালোকে দেখিলে, মানে সেইটো আজি হৈ আছে মোৰ কাৰণে। চ' আপলোড দিলোঁ ভিডিঅ'টো, আৰু এইটো ভিডিঅ' কালি আহিব অফক'ৰ্চ। চ' কাইণ্ড অফ ট্ৰাইং টু ভ্লগ ছামথিং আমাৰ ডেইলি বেচিছ, চাওঁ কি হয়। আজি মই নিজেই নাজানো কি হ'ব আৰু দিনটো, বাট আই উইল ডেফিনেটলি ট্ৰাই টু প্লেন ছামথিং আউট ভেৰি গুড ফৰ ইউ গাইজ টু এনজয় এজ ৱেল। আৰু ময়ো এনজয় কৰিব লাগে লাইফত। গা চা ধুই পেলাই খানা চানা খাই ৰেডি হওঁ, কিউকি হমকো ছেকেণ্ড হাফ মে কুছ ধামাকা কৰনা হে। এই জে চি বিখন চলোৱা এটা বহুত মন আছে মোৰ। ইয়াকে সুধিম এতিয়া, মই চলাব দিব নেকি। এখন আমি জে চি বিৰ ভিতৰত এতিয়া, জে চি বি ডেশ্ববৰ্ড দেখিছে কি থাকে, স্পীডোমিটাৰ একো নাথাকে ন? সেইপিনে আছে। বাহ, ফাৰ্ষ্ট টাইম আজি জে চি বিত উঠিলোঁ। কিমান দিন লাগিব এইটো? আৰু বেছি টাইম নালাগে, এইটো মেটেল মাৰা গ'লে, ৰোলা কৰা গ'লে। এইটো মেটেল মাৰি আছে ন এতিয়া? এতিয়া মিউজিক চিষ্টেমো আছে। অঁ অঁ মজা লাগিলে। এছাইনমেণ্টছ কৰি আছোঁ, মানে কি ক'ব, কেনেকুৱা এটা চিটুৱেশ্যন আমাৰ এই কৰোণা অহাৰ পৰা। অনলাইন ক্লাছেছ হ'ব, যোনটো মানে কোনো এফেক্টিভ নহয় ক'ব গ'লে, ফ্ৰেংকলি। অনলাইন ক্লাছেছ, এছাইনমেণ্টছ এতিয়া কৰি আছোঁ, প্লেচমেণ্ট ট্ৰেইনিং, ভাৰ্বেল ট্ৰেইনিং, কোৱান ট্ৰেইনিং, জি আৰ ই ট্ৰেইনিং, কাৰ মাৰ মূৰটো ট্ৰেইনিং, মানে একদম পগলা কৰি দিছে মানে। মই বৰ্তমান বি টেক অট'মোবিল ফাইনেল ইয়েৰ, মানে ছেভেন ছেমিষ্টাৰ চলি আছে থ্ৰু অনলাইন মিডিয়াম। আৰু আমাৰ বেটছৰ যোনবোৰ মোৰ এতিয়া লগৰ আছে, যোনবোৰ ভিউৱাৰ্ছ আছে, যোনে চাই আছে, আমি জানো আমাৰ ওপৰত কি এটা মানে ট্ৰেজেডি হৈ গৈছে আমাৰ লাইফটো বৰ্তমান। বেচিকেলি মেকানিকেল বা অট'মোবিল ছেক্টাৰত থকাকেইটা প্লেচমেণ্টত বহিছে, চাকৰি নাহে, আহিলেও বহুত হাই কম্পিটিশ্যন হ'ব, দে উইল অনলি কাম ফৰ টু অৰ থ্ৰী ছিটছ। অফক'ৰ্চ তাহাঁতৰ কাৰণে এইটো চেঞ্চ বনায়, বাট ষ্টুডেণ্টছ আমাৰ কাৰণে অলপ এইটো হৈছে আৰু। আৰু যোনে ফাৰ্ডাৰ ষ্টাডিজ কৰিবলৈ এটা গুণ, তাহাঁতৰ কাৰণেও এতিয়া ভয় হৈ গৈছে কি কৰোণা চলি আছে, ফেমিলিৰ পৰা প্ৰেছাৰ কি নালাগে তই যাবলৈ, ইয়াতে প ক'ৰবাত ইটিৰ মানে মাছ ৰিক্ৰুইটাৰবোৰ আহে নে, মাছ ৰিক্ৰুইটাৰবোৰৰ ট্ৰাকত চবকে একদম একদম বান্ধি মেলি ভৰাই পঠোৱাৰ চেষ্টা পূৰা চলি আছে। এতিয়া লাইফ বাকী আছে, এতিয়া আমি বহুত ইয়াং হয়, আমাৰ লাইফ ষ্টাৰ্ট হৈছে, একো হোৱাই নাই, বহুত টাইম আছে। এতিয়া একো নহ'লে কি হ'ল, এতিয়া যদি চবে ভাবে এই মই জব নাপালে মোৰ লাইফ চেঞ্জ, মোৰ হেৰি হৈ যাব, পঢ়িব নাপালে মই হেনো, আৰে ভাই একো নহয়, গৈ থাক ফ্ল' লগত, চব হৈ যাব। বাট লাইফত অপশ্যনছ থাক, এটলিষ্ট টু অৰ থ্ৰী অপশ্যনছ, এটা পিছত লাগি নাথাকিব, দুটা তিনিটা পিছত থাক, লাগক হ'ব, এতিয়া নহ'লেও এটা সময়ত চিয়'ৰ হ'ব, হৈ যাব, এভৰিথিং উইল ফল ইন টু ইটছ অ'ন প্লেচ ছামটাইম ভেৰি চুন, হ'বই। ওলাই যাওঁ ব্ৰহ্মপুত্ৰ পাৰলৈ। এতিয়া আকৌ এখন ঘুণ্টা নানা নানা না ৰাস্তাৰ মাজত। অ হেৰি, এই অথনি দেউতাই ব্ৰেড এটা এৰি থৈ গ'ল বুলি কৈছে। অঁ মজিদৰ কিনাৰ, অঁ গম পাইছোঁ, তেওঁ নিনিলে নেকি? আহিছোঁ দেই। অঁ হেৰি, অ' মোৰ দেউতা বস্তুবোৰ কিনিব, পইচা দিব, দোকানতে এৰি থৈ গুচি আহিব।
ফ্লেগে ফ্লেগ এইখন চক মোৰ আগত ৰিক্সা ব্ৰিজৰ ওপৰত গোটে ব্ৰিজ আৰু সব জেগাতে বিজেপি ফ্লেগছ লগাইছে আজি আচ্ছা সেইটো কিয়াহি মুমকিন নাই আমি যাম টুৱৰ্ডছ ৰাইট অ'কে টাউনৰ মাজতে ঘূৰি আছোঁ ব্ৰহ্মপুত্ৰৰ ঘাটলৈ যাওঁ তাত মানে এইটো সময়ত ভাল লাগে এতিয়া ছানছেট অলমষ্ট ভালেই থাকে আৰু ভাল লাগে এইটো সময়ত ব্ৰহ্মপুত্ৰ পাৰত ঘূৰি পেলাই ধুনীয়া বতাহ ব্ৰহ্মপুত্ৰখনত আপুনি ছানছেটৰ অৰেঞ্জ এণ্ড ইয়েল্ল' কালাৰ্ছ বৰ বঢ়িয়া লাগে Stop, man. I don't know if GoPro is doing justice to the scene here. Who's all by? Oh ho! All up, tolle nami jao. Yada, shanti man. এই জেগাটোলৈ বহুতবাৰ আহিছোঁ মই এতিয়ালৈকে বাট আজি যোনটো বিউটি দেখিছোঁ সেইটো মই বহুত কমবাৰেই দেখিছোঁ ইয়াত আহি ভিউটো চাওক এইপিনে যদি পিছপিনে দেখা পাইছে অৰুণাচলৰ মাউণ্টেইনকেইটা আৰু ক্লাউডছে ঘেৰি লৈছে চিপ চিপ খাইছোঁ ব্ৰহ্মপুত্ৰ পাৰত আহিম ভাল লাগিছে আজি বৰ ধুনীয়া আকাশখনৰ ৰং দেখিছে ইয়াত এক্টিভিটি চলি আছে বৰ বঢ়িয়া আমি চিপছ খাই লওক মজা লওঁ আপোনালোকে টাইম লেপছ এনজয় কৰক এইপিনে চব জুন বাইটো এইখিনিতে জুন বাইটো ওলাইছে এইখিনি ক্লাউড সেইপিনে অৰুণাচলৰ মাউণ্টেইনখিনি অ' মাই গড ইমান দিনে ইয়ালৈ আহিলোঁ ৰাতিপুৱা আহোঁ গধূলি আহোঁ আহিছোঁ বহুতবাৰ এই বিউটিটো আজি প্ৰথমবাৰ দেখিছোঁ এটা নিবেদন সকলোকে মই কৰিব খুজিছোঁ এই চিপছ ৰেপাৰ বা যিয়ে ৰেপাৰ হওক যি প্লাষ্টিক প্ৰডাক্ট হওক এনেকুৱা জেগালৈ আহিলে আপুনি খাইছে ৱাটাৰ বটল যি খতম হ'ল ভৰাই ল'ব লেতেৰা নকৰিব ফাইনেলি পালোহি ভাল লাগিলে আজি ব্ৰহ্মপুত্ৰ পাৰত গৈ অলপ ডে'টোক কেনেকৈ এনহেঞ্চ কৰিব পাৰোঁ আমি নিজৰ দিনটো কেনেকৈ অলপ এনহেঞ্চ কৰিব পাৰোঁ এনেকৈ অলপ ওলাই গ'লোঁ মানুহ কম বা কথাটো এইটো এতিয়া আমি নিজকে বচাই ৰাখিব লাগিব মাস্ক সদায় পিন্ধক চেনিটাইজাৰ ইউজ কৰক লাইফ এনজয় কৰিবলৈ কেতিয়াও নেৰিব লাইফ এনজয় কৰক আৰু ইয়াত 6টা বাজি গ'ল আৰু ইয়াৰ পিছৰখিনি মোৰ লাইফটো এতিয়া বৰিং হ'ব ষ্টাৰ্ট হ'ব এতিয়া আকৌ কিবা এছাইনমেণ্টছ আলটো ফালটো এইবোৰ থাকিব তো আজিলৈ ইয়াতে সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে ইফ ইউ লাইক দ্য ভিডিঅ' তো লাইক দবাও না কিয়নো হেৰি কৰে দবাই দিয়ক আৰু ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰক ভিডিঅ' আহিব ভাল ভাল ভিডিঅ' আহিব থেংক ইউ ফৰ বিং এ পাৰ্ট অফ মাই ডে' অফ মাই ভিডিঅ' বাই বাই টেক কেয়াৰ